नमस्कार ए मुहूर्त दिबले उलाइसु अखमर प्रत्येक गराकी जनहदर बारे केबाटाउ गुरुत्वपूर्ण खबर आजि होइसे 5 जून आजिर दिनत अखमर लगते भारत बर्षर विभिन्न प्रान्तर परा केबाटाउ गुरुत्वपूर्ण खबर जुगत करा होइसे ए मुहूर्त जनायसु अमर प्रथम दखबे गुरुत्वपूर्ण खबर आजि अमर प्रथम दखबे गुरुत्वपूर्ण खबर होइसे अखमबाखी सकलरे बैंक अकाउन्टत सुमाबो टका जे अकल व्यक्ति दरिद्र अकल हे अकल मानुर एकाउंटत सुमाय जाबो टका अखमबाखीर बाबे सरकारे डांगर घोषणा कइ करिसे किनो 34 कोन आसनि टका अखमबाखी राइजर एकाउंटत सुमाय जाबो आपुनि केनका कइ चेक करबो आपनक टकाटु सुमायसे ना नाय हबिखेक जनाम आरो प्रथमते सम्पूर्णके आपनक जनाय दिउ कोन केटा आसनि टका सुमाबो आपनकर बैंक एकाउंटत प्रथमते देखा पाइसे अलरेडी मोबाइल स्क्रिनत अखमबाखीर बाबे सकलरे बैंकत टका सुमाबो भारत सरकारे 34 कोन केंद्रीय आसनिर अधीनत हामरी लवा असुविधाग्रस्त जनसाधारण लय सुविधा समूह प्रत्यक्षभावे हस्तान्तरण करिबलय 2013 सनर 1 जानुवारीत प्रत्यक्ष लाभ हस्तान्तरण DBT कार्यसूची आरम्भ करे आरु DBT कार्यसूचीर जरियते सरकारे शेष हिताधिकारीसकलर आधार संयुक्त बैंक एकाउंटत पनपटियाकৈ ধন পৰিশোধ কৰাৰ লক্ষ্যৰে ৰাখিছে যে অকল ব্যক্তিয়ে আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট লিংক কৰিছে অকল সেইসকল ব্যক্তিৰ একাউণ্টত চৰকাৰে সুমাই দিব এই সমূহ টকা কি আসলে টকা আপোনাৰ বেংক একাউণ্টত সুমাই দিব সম্পূৰ্ণকৈ জনাই থাকিম ভিডিঅটো অল্পকৈ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব বৰ্তমান ব্যৱস্থাৰ পৰা ডাইভাৰ্চন আৰু ডুপ্লিকেট পেমেণ্টৰ দৰে যিকোনো অহদ ব্যৱহাৰ আঁতৰাই চৰকাৰে কিন্তু নতুনকৈ ঘোষণা কৰিছে এই প্ৰত্যক্ষ লাভ হস্তান্তৰ কাৰ্যসূচীৰ প্ৰধান লক্ষ্য হৈছে ভাৰত কেন্দ্ৰীয় চৰকাৰৰ পৃষ্ঠপোষকতাত ধন বিতৰণৰ পৰা স্বচ্ছতা অনা আৰু চুৰিৰ কাম বন্ধ কৰা আৰু এইবাৰ যিসকল মানুহক চৰকাৰে প্ৰদান কৰিব DBTৰ সহায়ত আৰু এইটো হ'ল যাতে কোনো মানুহে ইয়াৰ পৰা টকাটো হাত সাৰিব নোৱাৰে যাতে ইয়াৰ পৰা কোনো মানুহে টকাখিনি চুৰ কৰিব নোৱাৰে তাৰ কাৰণে চৰকাৰে এইখন কাৰ্যসূচী হাতত লৈছে DBTৰ সুবিধা বা ৰাজসাহায্য পোনপটীয়াকৈ দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা নাগৰিকসকলে হস্তান্তৰ কৰা হ'ব আৰু যিসকল ব্যক্তি অকল দৰিদ্ৰ সেই সকলো ব্যক্তিৰ একাউণ্টত কিন্তু অকল চৰকাৰী আঁচনিটো সুমাই দিয়া হ'ব অথবা চৰকাৰী আঁচনিৰ টকা সুমাই দিয়া হ'ব যিসকল লোকৰ প্ৰয়োজন নাই তেওঁলোকৰ কোনো ধৰণৰ ৰাজসাহায্য দিয়া নহ'ব আৰু যিসকল ব্যক্তিৰ প্ৰয়োজন নাই সেইসকলক কিন্তু চৰকাৰে এই টকাটো প্ৰদান নকৰিব একাউণ্টৰ মহানিয়ন্ত্ৰকৰ কাৰ্যালয়ে ৰূপায়ণ কৰা কেন্দ্ৰ পৰিকল্পনা আঁচনি নিৰক্ষীৰত ব্যৱস্থা CPS MS তাৰপিছত DBT ৰুটিং কৰাৰ বাবে সাধাৰণ মঞ্চ ডিজিটেলভাৱে স্বাক্ষৰ কৰা আৰু NPCIৰ আধাৰ পে'মেণ্ট ব্ৰিজ ব্যৱহাৰ কৰি হিতাধিকাৰীৰ বেংক একাউণ্টত পে'মেণ্ট প্ৰক্ৰিয়াৰ ব্যৱস্থা কৰিব পাৰি আৰু DBTৰ সৈতে জড়িত সকলো প্ৰাংগিক অৰ্ডাৰ CPS MSৰ ৱেবছাইটতো উপলব্ধ হয় বিয়াৰ্চ যিসকল ব্যক্তি আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট লিংক কৰিছে অকল সেইসকল ব্যক্তিৰ একাউণ্টত সোমাব 34 কোন আঁচনিৰ টকা আৰু এই 34 কোন আঁচনিৰ টকা কিন্তু আপোনালোকৰ এই মাহৰ 10 তাৰিখত সোমাই যাব যদি আপোনালোকৰ বেংক একাউণ্ট আছে আৰু আপুনি বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক কৰিছে তেন্তে অতি শীঘ্ৰে 10 তাৰিখে সোমাব আপোনালোকৰ বেংক একাউণ্টত টকা কোনকেইটা আঁচনিৰ টকা সোমাব নিশ্চয় আপোনালোকক নেক্সট ভিডিঅ'ত দেখাম ডিয়াৰ ভিউৱাৰ্ছ এইখন সৰু এটা নতুন আপডেট আহিছিল তাৰ কাৰণে আপোনালোকক জনাই দিলোঁ যদি আপোনালোকৰ ভিডিঅ'টো হেল্পফুল আপোনালোকৰ বন্ধু বান্ধৱসকলে বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'